বাপৰে তুমি ইমান দেৰি কৰিলা মইতো ভাবিছিলো তুমি নাহিবা বুলিয়ে তোমাৰ যেটুকা বিচাৰোতে এপৰ লাগি লাই দিও লোৱা তুমিহে জানিবা কি কৰা দিয়া মাত্ৰ সময়বোৰ নষ্ট নকৰি কিবা এটা বিচাৰা সেইকেইটাৰ লগত লাগি থাকিলে অধপতন হৈ যাবা কিন্তু এই জ্ঞানটো কে হেভি বস্তু বে কিহৰ কাৰণে কৈছ মাৰক বৰ বৰ কথা মই জানো তোৰ মনৰ কথা নাজানো সেই বুলিয়ে মাৰজনীক যা তা কথা কবিনে आंसू सुतारे एपाही फूल दुयु हातरे জোনাকী বোৰ আসল কালপিতটো বিচাৰি উলিয়াব লাগিব মই ব্যৱস্থা লম ইয়াৰ বল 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 আছো আৰু ডিঙিটোতে মূৰটো লগাই তুমি পিছে কাৰ গান চোৱা গৈ আছা আহি থকা ইলেকশ্যনত মই কাউন্সিলৰ উঠিছো জানোৱে নহয় কিমান কামৰ প্ৰেছাৰ পোষ্টাৰ চোষ্টাৰ লগোৱা অকণ কামবিলাক কৰি দিবি তহঁতি তাতে হাব এটা আমাক দিম বুলি ভাবিছে চাগে মাক কচম কৈছে এটা 50,000 কাম কৰিব নোৱাৰো কিন্তু এই পুৱাই পুৱাই গেলাগাল খাই তোৰ চিঞৰ বাখৰ কৰি থাকিবলৈ হৈ গ'ল আৰু বাপেৰৰ কথা ক'বলৈ আহিছ হে মাত বজ্ৰতা চব বেছি খালে হে তই বাপেৰক চিনি পোৱা নাই চেলা চুৱাৰ নাই খুৰী আপুনি আমাক কৃতজ্ঞ নকৰিব আপোনাৰ ঋণবোৰ আমি কেনেকৈ পৰিশোধ কৰিম আমি কষ্ট কৰিম ময়ো বিচাৰো কামটো কৰিয়ে থ মোৰ ফালেতো আধ্যায় পৰিল এই বাদ দে আৰু ইয়াৰ ফালৰ পৰা এজনী আঙুঠি পিন্ধোৱাতে চাই ল'বি আৰু পালে পালে কুকুৰে বেলেগতো যেতিয়া নিজৰ বুলি সিহঁতে যেতিয়া কিকলি লগাই থক কলো মই কথাটো নিজৰ বুলি বুকুত থুৱাই গধূলি গোপাল দুয়োফালে আবেগ জীপাল শ্ৰীপুৰী তোমার রুমা